নমস্কাৰ হেজ কালেকশ্যনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো ভিডিঅ'ৰ আৰম্ভণিতে আপোনালোকলৈ লৈ আহিছো আজি পকোৱা সূতাৰ গামোচা পকোৱা সূতাৰ গামোচা এটা আগত ফুল লগা এনেকুৱা গামোচা পাব মোৰ ভিডিঅ'টো মই দেখুৱাই আছোঁ এনেকুৱা গামোচা আপোনালোকে এই গামোচাবিলাক খুবেই বেছি ধুনীয়া আহল বহল পাব দিশে পানীয়ে পকোৱা সূতাত পাব আৰু এটা আগত এনেকৈ ফুল লগা আৰু আন্তঃৰ আগত এনেকৈ আঁচুমৰা হ'ব আৰু এই গামোচাবিলাক ব্যৱহাৰ কৰি আপোনালোকে খুবেই ভাল পাব আৰু এনেকুৱা গামোচা যদি ভাল লাগিছে আপোনালোকে আমাৰ পৰা মাত্ৰ টু হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব দুশ টকা ল'ব পাৰিব এইবিলাকৰ প্ৰাইচ এতিয়া যথেষ্ট বাঢ়ি আছে যিহেতু বিহুৰ ওচৰ পাইছেহি আৰু এইবিলাকৰ দাম বাঢ়িলেও মই আপোনালোকক একেটা প্ৰাইচতে দি আছোঁ গতিকে আপোনালোকে পলম নকৰিব এইবিলাক গামোচা পাবলৈ এতিয়া খুবেই টান মাৰ্কেটত আপোনালোকে দুশ টকাত বিচাৰিলে হয়তো সহজলভ্য নহ'ব সেয়া আপোনালোকে যিমান পাৰে সোনকালে মোৰ স্ক্ৰীণত দিয়া নাম্বাৰটোৰ সৈতে যোগাযোগ কৰিব ইয়াৰে ফুলৰ ডিজাইন আপোনালোকে বেলেগ বেলেগ পাব এইটো এটা আছে ফুলৰ ডিজাইন আৰু লগতে ফুলটো চাওকচোন কিমান ধুনীয়াকৈ ডাঙৰকৈ কৰা হৈছে আৰু ফুলৰ ডিজাইন আৰু এটা দেখাই দিম এইটো এটা আৰু আপোনালোকে এইবিলাক দীঘে বানীয়ে পকোৱা সতাত পাব এইবিলাক আপোনালোকে আৰু ল'ব পাৰিব মাত্ৰ টু হাণ্ড্ৰেড ৰুপিচ আৰু এই গামোচাবিলাক ল'বলৈ হ'লে আপোনালোকে মিনিমাম ফাইভ পিচ আমাৰ পৰা সংগ্ৰহ কৰিব লাগিব কাৰণ এখন দুখনকৈ গামোচা দিবলৈ অকণমান অসুবিধা হয় কাৰণৰ কথা থাকে সেয়েহে আপোনালোকে পাঁচখন গামোচা আমাৰ পৰা পেয়াৰ কৰি ল'ব আৰু এই গামোচাবিলাক যিবিলাক আপোনালোকে চাই আছে আমাৰ পৰা ল'ব পাৰিব মাত্ৰ টু হাণ্ড্ৰেড ৰুপিচ দুশ টকাত আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আৰু ইয়াৰে মাজত দুটা থকা আৰু দুইটা আগতে ফুল লগা গামোচা এনেকুৱাও পাই যাব আৰু এই গামোচাবিলাক আপোনালোকে ছিক্সটি দীঘলত ছিক্সটি ফাইভ ইঞ্চ আৰু বহলত আপোনালোকে টুৱেণ্টি ফাইভৰ পৰা টুৱেণ্টি ছিক্স ইঞ্চ ভিতৰত পাব আৰু খুব ধুনীয়া আহল বহল হয় আৰু এইখন চাওক এনেকৈ দুইটা আগতে ফুল আছে দুইটা আগতে ফুল আছে আৰু মাজত বুটা থকা হয় আৰু ভাল লাগিলে ল'ব পাৰিব মাত্ৰ থ্ৰী হাণ্ড্ৰেড ৰুপিজ তিনিশ টকা ল'ব পাৰিব ইয়াৰে ফুলৰ ডিজাইন এইটো এটা আছে এইটো এটা পাব আপোনালোকে আৰু মাজত বুটা লগা এনেকৈ পাব

খুতাৰে কাম কৰা হৈছে আৰু আনটো আগত চাওক এনেকৈ আচু মাৰি বাচি হৈছে আৰু মাজত এনেকৈ আৰু ইয়াৰে আপোনালোকেও পাব আৰু এটা চাইডে ফুল থকাও পাব আহ যদি ভাল লাগিছে আপোনালোকে আমাৰ পৰা মাত্ৰ এইট হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব আঠশ টকাত ল'ব পাৰিব ইয়াৰে ডিজাইন কেইবাটাও আছে মই আপোনালোকক মাত্ৰ আজি দুটা ডিজাইন লৈ আহিছো দেখাবৰ কাৰণে আৰু এইখন গামোচা চাওক খুব ধুনীয়া এইখন চাওক এইটো জাপিঠোৱা আছে আপোনালোকক দেখাই দিম মই ধুনীয়াকৈ কিমান দীঘল বহল হয় আৰু এইটো চাওক লতা ফুলত খুব ধুনীয়া আৰু ছাইডটো চাওক এনেকৈ কৰা হৈছে আৰু আনটো আগত এই গামোচাখনত এনেকৈ দুইটা আগতে ফুল কৰা হৈছে আৰু ইয়াৰে আপোনালোকে এফালে ফুল থকাও পাব আপোনালোকে যেনেকুৱা বিচাৰে তেনেকুৱাই পাব আৰু মাজত চাওক গোটাখিনি এনেকৈ কৰা হৈছে আৰু এই গামোচাখন মই কান্ধত লৈ দেখাই দিম চাবচোন কিমান ধুনীয়া দীঘল বহল হয় আৰু সেয়েহে আপোনালোকে এই গামোচাখন দৰাবৰণৰ গামোচা হিচাপে ব্যৱ ব্যৱহাৰ কৰিব পাৰিব বুলি ভাবিছোঁ আৰু এইখন গামোচা চাওক প্ৰায় মোৰ আঁঠুৰ ওপৰলৈকে পৰিছে খুব ধুনীয়া দীঘল বহল হয় আপোনালোকেও যদি বিচাৰিছে আপোনালোকৰ স্পেচিয়েল কিবা অ'কেজনত এই গামোচাখন কাৰোবাক যদি আপোনালোকৰ ভাল লগা প্ৰিয়জনক গিফ্টো কৰিব বিচাৰিছে আপোনালোকে তেনেকৈও এই গামোচাখন দিব পাৰিব খুব ধুনীয়া পাব এইবিলাকৰ প্ৰাইচ আহিব মাত্ৰ এইট হাণ্ড্ৰেড ৰুপিচ আঠশ টকা ল'ব পাৰিব তাৰপিছতে দেখাম পিয়' টছৰ গামোচা গামোচাও খুব ধুনীয়া হয় এইবিলাক আমাৰ নিজৰ শালত বোৱা একদম ডাঠবিধকৈ বোৱা হৈছে আৰু যিহেতু বহাগৰ বিহুৰ ওচৰ পাইছে আৰু এই গামোচাবিলাকো আপোনালোকে দৰাক দিব পাৰে আৰু চাওক ইয়াৰে ফুলৰ ডিজাইন এইটো প্ৰথমতে এনেকুৱা এটা ডিজাইন দেখাইছো বেলেগ বেলেগ ফুলৰ ডিজাইনতো পাব আৰু মাজত চাওক এনেকৈ গোটা কৰি দিয়া হৈছে আৰু এই গামোচাবিলাকো খুব দীঘল বহল আৰু দুইটা চাইডে ফুল আছে এই গামোচাবিলাক ব'থ ছাইড ফুলো পাব আৰু ওৱান চাইড ফুলো পাব যোনে যেনেকুৱা পচন্দ কৰে তেনেকুৱা হিচাপতে ল'ব পাৰিব খুব ধুনীয়া আৰু এই গামোচাবিলাক আপোনালোকে ল'ব বিচাৰিলে মাত্ৰ আমাৰ পৰা ফিফটিন হাণ্ড্ৰেড ৰুপিজ পোন্ধৰশ টকাত ল'ব পাৰিব ইয়াৰে ফুলৰ ডিজাইন চাওক এইখন মই মেলি নেদেও এনেকৈ কলচী ডিজাইনত কৰা হৈছে আৰু এইখন চাওক এনেকৈ ময়ুৰ হৰিণ এনেকৈ কৰা হৈছে যদি আপোনালোকক খুলি দেখুৱাব লাগে আপোনালোকে মোক মেছেজ কৰিব হোৱাটছআপত মোৰ স্ক্ৰীণত দিয়া নাম্বাৰটোৰ সৈতে আপোনালোকক এইবিলাক খুলি মেলি ধুনীয়াকৈ দেখুৱাই দিয়া হ'ব তাৰপিছত দেখাম পিয়ৰ টচৰ ৰিহা চাদৰ এইবিলাক চাওক এনেকে মেৰুণ পাৰিট আছে আৰু কেচৰ ডিজাইনটো চাওক এনেকুৱা হ'ব খুব দীঘল বহল এই চাদৰ বিলাক বহুত ধুনীয়া আপোনালোকে যিসকল শকতাবত মহিলা তেওঁলোকে চাদৰখন পিন্ধিব পাৰিব আৰু খুব ধুনীয়া কোৱালিটী আহ বহুত ধুনীয়াকৈ বৈ অনা হৈছে আৰু এইবিলাকৰ প্ৰাইচটো অকণমান বাঢ়িছে আপোনালোকে আগৰ প্ৰাইচত নাপায় মই প্ৰতিটো ভিডিঅ'ত কৈয়ে আছিলো আপোনালোকে যদি ল'ব খুজিছে এই কাপোৰ বিলাক আপোনালোকে অফ চিজনতে ল'ব লাগে আৰু এতিয়ালৈ আপোনালোকে অকণমান প্ৰাইচটো বাঢ়িব ল'ব পাৰিব মাত্ৰ টুৱেণ্টি ওৱান ফিফটি একৈছশ পঞ্চাছ টকা ল'ব পাৰিব অকণমান প্ৰাইচটো বাঢ়িছে সিফাল সিফাল হৈছে যিহেতু বিহু যিহেতু বিহুৰ ছিজন এতিয়া আৰু এইখন এখন আছে ইয়াৰে কেছৰ ডিজাইন চাওক এনেকুৱা হ'ব এইখন খুব ধুনীয়া দীঘল বহল হয় এইবিলাক ভাল লাগিলে ল'ব পাৰিব মাত্ৰ টুৱেণ্টি ওৱান ফিফটি একৈছশ পঞ্চাছ টকা ল'ব ল'ব পাৰিব আৰু এই ইয়াৰে কেছৰ ডিজাইন আপোনালোকে বেলেগ বেলেগ পাব বেলেগ বেলেগো পাব খুব ধুনীয়া ডাঠ পিঠকৈ কোৱা হৈছে বহুত ধুনীয়াকৈ পোৱা হৈছে এইবিলাক পিন্ধি খুব বেছি ভাল পাব এইবিলাক আৰু তাৰপিছতে দেখাম পিয়ৰ টচৰ এখন ব্লেক টচৰ হ'ব চিংগুল মেখেলা এনেকুৱা মেখেলাও আপোনালোকে আমাৰ পৰা ল'ব পাৰিব মাত্ৰ টুৱেণ্টি থ্ৰী হাণ্ড্ৰেডৰ ল'ব পাৰিব তেইছশ টকাত ল'ব পাৰিব এখন পিয়ৰ টচৰ ব্লেক টচৰ ছিংগুল মেখেলা কেমেৰাত অকণমান বগা বগা আহিছে কিন্তু খুব ধুনীয়া ব্লেক টচৰ হয় আৰু এনেকুৱা ব্লেক টচৰ আপোনালোকে যদি ধান ল'ব বিচাৰে ধান হিচাপেও ল'ব পাৰিব লগতে আপোনালোকে যোৰা হিচাপে যদি লয় আপোনালোকে তেনেকৈও ল'ব পাৰিব যদি লগতে ব্লেক টছৰ এখন এইখন যাওঁ গোটা লগা এনেকৈ নাচনী মেখেলা হয় এইখন নাচনীও পিন্ধিব পাৰে এনেকৈ ৰঙা ফুলতে কৰা হৈছে আৰু যিসকলে ৰঙাত ভাল পায় তেওঁলোকেও পিন্ধিব পাৰে অকল নাচনীয়ে পিন্ধিব লাগিব যে সেইটো কথা নাই ৰঙা ফুলত থাকিলেও আৰু যিসকলে এনেকৈ ভাল পায় ৰঙা ফুলত ল'ব পাৰিব মাত্ৰ টুৱেণ্টি চেভেন হাণ্ড্ৰেডত ল'ব পাৰিব সাতাইশ টকাত ল'ব পাৰিব খুব ধুনীয়া হয় ব্লেক টচৰ হয় এখন চিংগল মেখেলা মাত্ৰ টুৱেণ্টি চেভেন হাণ্ড্ৰেডত আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব তাৰপিছত দেখাম পিয়ৰ নুনীৰ এযোৰ কাপোৰ খুব ধুনীয়া পিয়ৰ নুনীৰ কাপোৰ গেৰ ডিজাইনৰ কাপোৰ হ'ব আৰু এইবিলাক কাপোৰ আপোনালোকে যিকোনো অকেজনতে পিন্ধিব পাৰিব চাওক আচলৰ ডিজাইনটো এনেকুৱা হ'ব খুব ধুনীয়া আৰু দাঁত কোৱালিটি যথেষ্ট ধুনীয়া দীঘল পিয়ননি বানীটো পিয়ৰনী বোৱা হৈছে আৰু পকোৱা সূতাৰে গৰিয়লি কৰি দিয়া হৈছে আৰু গেৰৰ ডিজাইনটো এনেকৈ সৰুকৈ কৰি দিয়া হৈছে চাওক কিমান ধুনীয়াকৈ কৰা হৈছে চাওকচোন কাপোৰযোৰ পিন্ধিয়ে খুব ভাল লাগিব এই কাপোৰযোৰ যেতিয়া আপোনালোকে পিন্ধি ওলাই যাব বহুত ধুনীয়া লাগিব আৰু এইখন চাদৰখন দেখালো প্ৰথমতে তাৰপিছত দেখাম এইখন মেখেলাখন আৰু এই কাপোৰযোৰ চাদৰখন যিহেতু যথেষ্ট হেভি আৰু এই চাদৰখনৰ লগত আপোনালোকে চাইড পাৰি নাপায় আপোনালোকে এনেকৈ পিন্ধিব লাগিব আৰু ইয়াৰে ব্লাউজৰ পিছ পাই যাব আপোনালোকে ব্লাউজৰ পিচটো চিম্পুল হ'ব হাতত এটা পাৰি থাকিব সেইটো এটা এইটো পাৰি থাকিব ব্লাউজৰ পিছৰ কাৰণে আৰু যদি ভাল লাগিছে এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা মাত্ৰ থাৰ্টি ফাইভ হাণ্ড্ৰেডত ল'ব পাৰিব পয়ত্ৰিশ টকাত সংগ্ৰহ কৰিব পাৰিব তাৰপিছত দেখাম চেমি নুনীৰ যোৰা আজি যথেষ্ট লৈ আহিছোঁ চেমি নুনীৰ যোৰা আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাব আৰু আমাৰ কাপোৰবিলাক যদি আপোনালোকে ল'ব বিচাৰে আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰ ছেভেন ছিক্স থ্ৰী ছেভেন নাইন ওৱান টু ফ'ৰ এইট থ্ৰী এই নাম্বাৰটোৰ লগত যোগাযোগ কৰিব অথবা আপোনালোকে কল কৰিব পাৰিব আৰু কল কৰিবলৈ হ'লে আপোনালোকে ৰাতিপুৱা ন বজাৰ পৰা ৰাতি ন বজাৰ ভিতৰত আপোনালোকে আপোনালোকৰ যিখিনি জানিবলগীয়া থাকে আপোনালোকে ফোন কৰি জানি ল'ব পাৰিব আৰু লগতে আমাৰ পে'মেণ্ট মেথড অনলাইন হ'ব চি অ' ডি নহ'ব যি বস্তু নহওক আপোনালোকে আমাৰ লগত যদি পাৰ্চেছ কৰে আপোনালোকে অনলাইন পে'মেণ্ট কৰিব লাগিব আমাক অনলাইন পে'মেণ্ট কৰি আপোনালোকে আমাক স্ক্ৰীণশ্বট দিব আৰু আপোনালোকৰ এড্ৰেছটো ভালকৈ দিব আৰু এড্ৰেছটো দিয়াৰ সময়ত আপোনালোকে সাৱধান হ'ব যাতে আপোনালোকে পিন নাম্বাৰ আৰু আপোনালোকৰ ফোন নাম্বাৰ কেতিয়াও যাতে ভুল হৈ নাহে আৰু আপোনালোকে পাৰ্চেল আমি ডি টি ডি চি কুৰিয়াৰ অথবা ডাকঘৰৰ যোগেৰে পঠাওঁ আপোনালোকৰ যিসকলৰ ওচৰত ডি টি ডি চি থাকে বহুতে মোক মেছেজ কৰে পাৰ্চেলটো যোৱাৰ পিছত বা মোৰ কুৰিয়াৰ কুৰিয়াৰলৈ মোৰ ডি টি ডি চি অফিচলৈ মোৰ ঘৰৰ পৰা সত্তৰ কিলোমিটাৰ দূৰ মোৰ কিছুমানে কয় মোৰ ঘৰৰ পৰা ষাঠি কিলোমিটাৰ দূৰ আৰু তেওঁলোকৰ কাৰণে অবভিয়াছলি তেওঁলোকৰ কাৰণে দিগদাৰ হ'ব তেওঁলোকে অসুবিধা হ'ব সিমান দূৰত সিমান দূৰৰ পৰা পাৰ্চেলটো ল'বৰ কাৰণে আৰু সেয়েহে আপোনালোকে যেতিয়া পাৰ্চেলটো অৰ্ডাৰ কৰিব তাৰ আগতে আপোনালোকে আপোনালোকৰ মোবাইলত গৈ গুগলত গৈ আপোনালোকে নিয়েৰেষ্ট ডি টি ডি চি বুলি চাৰ্চ কৰিব আপোনালোকৰ তাতে য'ত ডি টি ডি চি চাৰ্ভিচ থাকিব তাতে আপোনালোকক গুগলত দেখাই দিব ধুনীয়াকৈ আপোনালোকে যদি ওচৰত দেখায় আপোনালোকে তেতিয়া আপোনালোকৰ ডি টি ডি চি এড্ৰেছত ল'ব পাৰিব আৰু যদি আপোনালোকৰ ওচৰত ডি টি ডি চি সুবিধা নাই তেতিয়াহ'লে আপোনালোকে ডাকঘৰৰ এড্ৰেছ দিব ডাকঘৰতো আপোনালোকে দুদিন দেৰি হ'ব কিন্তু পাৰ্চেলটো ধুনীয়াকৈ ল'ব পাৰিব লগতে যিসকলৰ অসুবিধা ডি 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 চি অথবা প'ষ্ট অফিচত দিলেও তেওঁলোকৰ অসুবিধা তেওঁলোকক আমি ডেলিভাৰী কোৰিয়াৰ যোগেদিও দিবলৈ চেষ্টা কৰিম ডেলিভাৰী কোৰিয়াৰৰ যোগেদি পাওঁতে পাৰ্চেলটো অকণমান দেৰি লাগিব আৰু আপোনালোকে হোম ডেলিভাৰী পাই যাব লগতে হোম ডেলিভাৰীৰ কাৰণে আপোনালোকে এটা এক্সট্ৰা চাৰ্জ দিব লাগিব সৰুকৈ এটা হ'লেও এক্সট্ৰা চাৰ্জ দিব লাগিব লগতে আমাৰ সকলোবিলাক যোৰা এইযোৰ আৰু ব্লেকত বিচনী কৰি দিয়া হৈছে গোটেই কাপোৰযোৰত কিমান ধুনীয়াকৈ ডাঙৰ ডাঙৰকৈ গোটা কৰি দিয়া হৈছে খুব ধুনীয়া হয় চাওক চেমিনুনিৰ কাপোৰ আৰু পিন্ধিবলৈও ধুনীয়া এতিয়া যিহেতু অলপ অলপকৈ গৰম চিজন পৰিছে গৰমত পিন্ধিবলৈ এইবিলাক কাপোৰ খুব ধুনীয়া হয় আৰু এইবিলাক কাপোৰ আপোনালোকে ৰাফ ইউজো কৰিব পাৰে আপোনালোকে ধুই ইস্ত্ৰি কৰি দিব খুব ধুনীয়াকৈ আৰু পিন্ধিও খুব ভাল পাব এইবিলাক লাইট ৱেইটৰ হয় আৰু এইখন মেখেলাখন যথেষ্ট ওপৰলৈকে কাম আছে চাওক আৰু এক লাইন আছে মই দা মেলি দেখাই দিছো খুব ধুনীয়াকৈ মানে বহুত ওপৰলৈকে কাম কৰিছে আৰু ইয়াৰে এইকেইটা হ'ব চাইটপাৰি চাওকচোন এইকেইটা চাইট পাৰীকেইটা কলকা ডিজাইনত বনাইছে খুব ধুনীয়া ব্লাউজৰ পিছো পাই যাব ইয়াৰ লগতে আপোনালোকে ল'ব পাৰিব মাত্ৰ তিনি হাজাৰ তিনিশ পঞ্চাছ টকা থ্ৰী থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ফিফটি ৰুপিচত এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব খুবেই ধুনীয়া চেমিনুনিৰ কাপোৰ আৰু এইবিলাক দিশত পদ্মিনী সূতা আৰু বাণীত পিয়নুনি বোৱা হয় মই প্ৰতিটো ভিডিঅ'তে কৈয়ে থাকোঁ পিন্ধিবলৈ যথেষ্ট ধুনীয়া হয় লাইট ৱেইটৰ হয় তাৰপিছত চাব এইযোৰ খুব ধুনীয়া এটা কালাৰ আৰু এই কাপোৰযোৰ দলি ৱৰ্কেৰে কৰা হৈছে দলি সূতাৰে কাম কৰা হৈছে যিবিলাক সূতাৰ কাম কৰা হৈছে সকলোবিলাক দলি ৱৰ্ক কৰা হৈছে আৰু চাওক ইয়াৰে আচলৰ হ'ব কালাৰটো খুব ধুনীয়া মৰম লগা চি গ্ৰীণত হ'ব কেমেৰাতো আৰু ইয়াৰে দেখাই দিছো মই কাপোৰযোৰ আৰু মাজৰ গেৰৰটো চাওকচোন খুব ধুনীয়াকৈ কৰা হৈছে যিসকলে এনেকে গেৰৰ ডিজাইন ভাল পায় তেওঁলোকে পিন্ধিব পাৰে এইযোৰ কাপোৰ আৰু এইখন চাদৰখন দেখালো লগতে এইখন আহিব ইয়াৰে মেখেলাখন কোৱালিটি যথেষ্ট ধুনীয়া এইবিলাক দীঘল বহল হ'ব আৰু লগতে থাকিব এইটো ব্লাউজৰ পিছ ল'ব পাৰিব মাত্ৰ তিনি হাজাৰ দুশ পঞ্চাশ টকা থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড ফিফটি ৰুপিচত এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব এইযোৰ চাব অৰেঞ্জ কালাৰত খুব ধুনীয়া হয়

গৈ সৰু সৰুকৈ বুটাখিনি কৰা হৈছে সকলোৱে ডাঙৰ ডাঙৰ বুটাৰ কাম ভাল নাপায় কিছুমানে সৰু সৰু বুটাও বিচাৰে আৰু সেয়েহে এইবিলাক স্পেচিয়েলি ডিজাইন দি মই বনাই আনিছোঁ তেওঁলোকৰ কাৰণে আৰু মোক বহুতে চেমি নুনী কাপোৰ বিচাৰি আছিলে বহুতে মেছেজো কৰিছে আৰু চাওক এইখন মেখেলা মেখেলাখন ধৰিব পাৰিছে নিশ্চয় আৰু ইয়াৰে এইকেইটা হ'ব চাইটপাৰি আৰু ইয়াৰে ব্লাউজৰ পিচ পাব আপোনালোকে চেমি নুনিতে পাব ব্লাউজৰ পিচটো অৱশ্যে এই চেমি ধনী কাপোৰযোৰ ব্লাউজৰ পিছটো আপোনালোকে যদি কটনত ল'ব পাৰে বহুত বেছি ভাল হয় কিন্তু এই কাপোৰবিলাকৰ বওঁতেই এনেকৈয়ে বৈ দিছে বাৰু আপোনালোকে এনেকৈও পিন্ধিব পাৰে একো কথা নাই কিন্তু আপোনালোকে ব্লাউজটো চিলোৱাৰ ক্ষেত্ৰত অকণমান সাৱধান হ'ব কাৰণ এই ব্লাউজটোৰ তলত আপোনালোকে কাপোৰটো ধুনীয়াকৈ ডাঠকৈ দিব মানে অকণমান ভাল কাপোৰ দিব কাৰণ নুনি সূতাটো যথেষ্ট টান বহুত টান সূতা আপোনালোকে চুই চালে বা ছিঙি চালে গম পাব এই সূতাটো যথেষ্ট টান সেয়েহে এই কাপোৰ সূতাটো যিকোনো সূতাৰ লগতে পটককৈ মানে মিলিবলৈ অকণমান টান হয় সেয়েহে বস্তুটো মানে এনেকুৱা বাউশীত ফিচিকাৰ অকণমান চাঞ্চ থাকে আপোনালোকে সেইকাৰণে ব্লাউজটো যেতিয়া চিলাব আপোনালোকে তিনি হাজাৰ দুশ পঞ্চাশ টকাত আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব তাৰপিছত দেখাম খুব ধুনীয়া এটা কালাৰ চাওকচোন পিংক কালাৰ কিমান ধুনীয়া পিংক কালাৰ চাওকচোন আৰু এই কাপোৰযোৰ দেখি মোৰ কি মনত পৰিছে জানেনে মোৰ সৰু কালাৰ কথালৈ মনত পৰি গৈছে মোৰ দেউতাই মানে আগতে নেইল পলিচৰলৈকে আনি দিয়ে মানে সৰু হৈ থাকো নে নেইল পলিচো আনি দিয়ে তেওঁলোকে ইলেটিনৰ নেইল পলিচ আনি দিয়ে তেওঁক নোকোৱাকৈ আৰু এনেকুৱা কালাৰ মানে খুব আনি দিছিলে দেউতাই লাইট কালাৰ বিলাক খুব ভাল পাইছিলে কাপোৰ আমাক আনি দিলেও লাইট কালাৰ আনি দিছিলে আমি তিনিজন আহ ককাই ভাই আছিলো বাইদেউ আছিলে দাদা মই সৰু হয় ঘৰৰ আৰু দেউতাই সৰু হয় সৰু অৱস্থাত মানে প্ৰায় মেট্ৰিক দিয়ালৈকে দেউতাই মানে আমাক কাপোৰ বা নেইল পুলিচ এইবিলাক দেউতাৰ চইচতে আমাক পিন্ধাইছিলে বা দেউতাই আনি দিছিলে আমিও আপত্তি কৰা নাছিলোঁ কিন্তু লাহে লাহে যেতিয়া ডাঙৰ হৈ আহিলোঁ তেতিয়াৰ পৰা অকণমান আপত্তি হ'বলৈ ধৰিলে কাপোৰ এনেকৈ নহয় এইটো লাগে সেইটো লাগে কেতিয়াৰ পৰা দেউতাই আচলতে বজাৰ কৰিবলৈ দেউতাই নিজে নাযায় আমাকো লগত লৈ যায় কিন্তু সৰু অৱস্থাত মানে দেউতাই এনেকুৱা ধৰণৰ নেইল পুলিচ খুব আনি দিছিলে আৰু এই কালাৰটো দেখি আজি মোৰ সেই সৰু কালৰ অৱস্থাটোলৈ মই সেই সৰু কালৰ দিনটোলৈ মই ঘূৰি গৈছোঁ খুব ধুনীয়া হয় মানে কালাৰটো ইমান ধুনীয়া হয় আপোনালোকে পিন্ধিব খুব বেছি ধুনীয়া লাগিব আৰু চাদৰখন দেখাই দিলোঁ প্ৰথমতে আপোনালোকক ব্লেক আৰু এনেকৈ অৰেঞ্জ কালাৰতে কাম কৰা হৈছে মাজে মাজে ডলি ৱৰ্ক কৰা হৈছে এই ফুলটো ডলি সূতাৰে কৰা হৈছে আৰু এইখন মেখেলাখন চাওকচোন বহুত ধুনীয়া লাগিব এই কাপোৰযোৰ যেতিয়া আপোনালোকে পিন্ধিব নহয় বহুত বেছি ধুনীয়া লাগিব আৰু গৰমত এই কালাৰটোৱে যে ৱাও সকলোকে মানে বহুত ধুনীয়াকৈ মেটছ কৰিব আৰু লগতে ব্লেক পাৰি চাওকচোন কিমান ধুনীয়া হয় আৰু ল'ব পাৰিব মাত্ৰ তিনি হাজাৰ দুশ পঞ্চাছ টকা অনলি থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড ফিফটি ৰুপিচত এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব তাৰপিছত চাব এইযোৰ বটল গ্ৰীণত নুনি বোৱা হৈছে চাওক এই কাপোৰযোৰ আৰু আচলৰ ডিজাইনটো চাওক এনেকৈ সৰুকৈ কৰা হৈছে আৰু গোটেই গাটোতে এনেকে বুটা কৰি দিয়া হৈছে চাওকচোন বুটাবিলাক বটল গ্ৰীণত পিয়'ৰ নুনী সূতা কালাৰটো যথেষ্ট ধুনীয়া আহিছে আৰু খুব ধুনীয়া হয় আৰু এইখন হ'ব ইয়াৰে চাও যথেষ্ট আৰু এইকেইটা হব ইয়াৰে আৰু এইটো হব ব্লাউজৰ পিচ লব পাৰিব মাত্ৰ তিনি হাজাৰ দুশ পঞ্চাছ টকা থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড ফিফটি ৰুপিজত এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব স্কাই ব্লু কালাৰত আছে এযোৰ খুব ধুনীয়া কাপোৰ ব্লেক আৰু অৰেঞ্জত বুটা কৰা হৈছে চাওক যিসকলে এই কালাৰটো ভাল পায় তেওঁলোকে ল'ব পাৰিব পতাপাত সংগ্ৰহ কৰিব আপোনালোকে মই ভিডিঅ' চাই থাকোতে চেমিনুনী কাপোৰৰ খুব টনা আজোৰা হয় আৰু চাওক মাজৰ বুটাখিনি এনেকে সৰু সৰুকৈ কৰা হৈছে এই কালাৰটো যথেষ্ট ধুনীয়া আৰু বয়সীয়াল মহিলাসকলেও পিন্ধিব পাৰে সুন্দৰকৈ কেৰি কৰিব পাৰে এই কালাৰটো লগতে থাকিব এইখন মেখেলা মেখেলাখনৰ ওপৰলৈকে কাম কৰা হৈছে এয়া সম্পূৰ্ণ মিলি নেদেখাওঁ এইখন মেখেলা ধৰিব পাৰিছে ধুনীয়াকৈ মই ভাবো আৰু এইকেইটা হ'ব ইয়াৰে চাইড পাৰি আৰু লগতে থাকিব ব্লাউজৰ পিছ ল'ব পাৰিব মাত্ৰ থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড ফিফটি ৰুপিচ তিনি হাজাৰ দুশ পঞ্চাছ টকাত আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আৰু এটা আছে মেৰুন কালাৰ খুব ধুনীয়া হয় মেৰুন কালাৰ কাপোৰ চেমিনুনী কাপোৰ মানে চাওক চাওকচোন পিয়নুনি বোৱা কাৰণে কাপোৰযোৰ কালাৰটো কিমান ধুনীয়া হৈছে আৰু খুব ডাক পিঠকৈ বৈছে এই কাপোৰ বিলাক হয় ডাঙৰ ডাঙৰ বুটা কৰি দিয়া হৈছে গোটেই কাপোৰযোৰৰ গাতে হ'ব ব্লাউজৰ পিচ এইটো ব্লাউজৰ পিছ আৰু এখন হ'ব ইয়াৰে মেখেলা এখন মেখেলাখন ল'ব পাৰিব মাত্ৰ তিনি হাজাৰ তিনিশ পঞ্চাছ টকা থ্ৰী থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ফিফটি ৰুপিচত এই কাপোৰযোৰ তাৰপিছতে দেখাম চেমিনুনী গেৰ ডিজাইনৰ কাপোৰ কেইবাটাও কালাৰটো আছে চেমিনুনী গেৰ ডিজাইনৰ কাপোৰ নেভী ব্লু বিচাৰি আছিলে নেভী ব্লু লৈ আহিছো আপোনালোকে এনেকুৱা কাপোৰ ল'ব পাৰিব চাওক এইটো হ'ব আচলৰ ডিজাইন খুব ধুনীয়াকৈ কৰা হৈছে আৰু মাজৰ ডিজাইনবিলাক চাওক খুব ধুনীয়া হয় আৰু এই কাপোৰবিলাকৰ কুৱালিটি বহুত ভাল পাব আপোনালোকে ইয়াতকৈও কম দামত কেতিয়াবা কিছুমান কাপোৰ পাব পাৰে চেমিন একে ডিজাইনৰ পাব পাৰে কিন্তু আপোনালোকে দীঘল বহল কাপোৰবিলাকৰ কোৱালিটী এইবিলাক চাইহে আপোনালোকে দামবিলাক কম্পেয়াৰ কৰিব আপোনালোকে কম দামত পায় বুলি পটককৈ কাপোৰ হৈছে লৈ নল'ব আপোনালোকে অনলাইন পে'মেণ্ট কৰি আজিকালি সকলোতে ফেচবুক হোৱাটছআপ ইনষ্টাগ্ৰাম সকলোতে মানুহে বিজনেছ সকলোৱে শ্বেয়াৰ কৰি আছে নিজৰ নিজৰ বিজনেছ আৰু আপোনালোকে ঘপককৈ কাপোৰ এযোৰ পালে বুলি পে'মেণ্ট কৰি পেলাই লৈ নল'ব কাপোৰবিলাক কোৱালিটিবিলাক অকণমান চাবলৈ মই ভাবোঁ আপোনালোকে কোৱালিটিবিলাক চাব আৰু কম দামত পাইছোঁ বুলি কেতিয়াও নল'ব আপোনালোকে আৰু যদি ভাল এযোৰ কাপোৰ ল'ব বিচাৰে আপোনালোকে কম দামত কেতিয়াও নাপায় কাৰণ এই কাপোৰ বিলাকৰ এই সূতাবিলাকৰ আপোনালোকে দাম জানেই পিয়নুনীৰ সূতাবিলাকৰ দাম পদ্মিনী সূতাৰ দাম কিমান আপোনালোকে এইবিলাক বজাৰত অকণমান কেতিয়াবা খবৰ লৈ চাবচোন আৰু এনেকুৱা কিছুমান মানুহ পাওঁ মানে কি কাপোৰ কি সূতা মানে একোৱে চিনি নাপায় একোৱে চিনি নাপায় মই ভাবোঁ তেওঁলোকক কিমানে চাগে তেনেকৈ ঠগি আছে আৰু বহুতে ভয় কৰে অনলাইন পাৰ্চেজ কৰিবৰ কাৰণে বহুতে ভয় কৰে অৱশ্যে মোকো কয় কিন্তু মই কওঁ আমাৰ ক্ষেত্ৰত একো ভয় কৰিবলগীয়া নাই আপোনালোকে আপোনালোকক যদি আমি এনেকৈ ঠগিলোঁহেঁতেন আমি জানো এনেকৈ সদায় আপোনালোকক ভিডিঅ' দি থাকিব পাৰিলোঁহেতেন কওকচোন আপোনালোকে আৰু অনলাইনত মই যেতিয়া এটা পাৰ্চেল পঠাওঁ এই পাৰ্চেলটো বাৰে বাৰে খুলি ধুনীয়াকৈ কাপোৰযোৰ চাই দিয়া হয় কেতিয়াবা যদি মই বিশেষ অসুবিধাবশতঃ মই যদি পাৰ্চেলটো পেকিং কৰিব নোৱাৰোঁ পেকিং কৰিবলৈ আমাৰ বেলেগ মানুহো আছে আৰু মই যদি মানে কৰিব নোৱাৰোঁ তেওঁলোকে কেতিয়াবা খৰধৰ অৱস্থাত মানে খৰ ধৰ কৰোঁতে কেতিয়াবা মানে পাৰ্চেলটো নাচায় তেনে অৱস্থাত আপোনালোকে কেতিয়াবা কিবা এটা খুদ পাব পাৰে কিন্তু যদি বহুত বেছি ডিফেক্ট হয় বা ফুটা বা ফটা বা আপোনালোকে ডাঠ থাকে তেতিয়াহ'লে আপোনালোকে পাৰ্চেলটো কি কৰিব আপোনালোকে যেতিয়া পাৰ্চেলটো পাব তেতিয়া আপোনালোকে আনবক্সিং ভিডিঅ'টো ৰাখিবলৈ কেতিয়াও নাপাহৰিব আৰু যিটো ডিফেক্ট থাকিব সেই ডিফেক্টটো আপোনালোকে আমাক দেখাই দিব ধুনীয়াকৈ যে এইটো ডিফেক্ট আছে এনেকৈ আৰু তেতিয়া আপোনালোকে আমাৰ পাৰ্চেলটো আমাক এড্ৰেছত আপোনালোকে ৰিটাৰ্ণ কৰি দিব পুনৰ আপোনালোকে ল'ব পাৰিব তেনেকুৱা ধৰণৰ বা বেলেগ বস্তু ল'ব পাৰিব আপোনালোকে মুঠতে আপোনালোকে কাপোৰযোৰ পোৱাৰ পিছত আপোনালোকে ধুনীয়াকৈ এটা ভিডিঅ' কৰিব আৰু আপোনালোকে পাৰ্চেল প্ৰায় তিনিদিন বা চাৰিদিনৰ ভিতৰতে পাই যাব ডি টি ডি চিত যদি পঠাওঁ তিনিদিন চাৰিদিনতে পাই যায় পাৰ্চেল আৰু যদি আপোনালোকে তিনি চাৰিদিনৰ ভিতৰত যদি পাৰ্চেল নাপায় আপোনালোকে আমাক যোগাযোগ কৰিব পাৰ্চেলটো পোৱা নাই বা আপোনালোকে যদি পাৰ্চেলটো পায় তেতিয়াহ'লে আপোনালোকে আমাক পাৰ্চেলটো পাইছোঁ বুলি ক'বলৈও নাপাহৰিব লগতে আপোনালোকে কাপোৰযোৰ ৰেডি কৰি ধুনীয়া একপি ফটো আমাক শ্বেয়াৰ কৰিব পিন্ধি যাতে আমি আমাৰো ভাল লাগে আমাৰ ক্লায়েণ্ট সঁচাকৈ কিমান হেপী কিমান সুখী মানে আমাৰ পৰা পাৰ্চেছ কৰি তেওঁলোক কিমান সুখী আৰু আপোনালোকে যদি ৰেটিং দিব বিচাৰে ৰেটিং যদি দিয়ে আপোনালোকে আমাৰ ইউটিউবত গৈয়ো আপোনালোকে কমেণ্ট হিচাপে তাতো লিখি দিব পাৰে কাপোৰ কেনেকুৱা পাইছে আপোনালোকে আহ লগতে যদি বেলেগ কিবা কাপোৰ চাব বিচাৰে তাতো আপোনালোকে লিখিব পাৰে লিখিছে অৱশ্যে দুই এজনে লিখা হৈছে আজিকালি আৰু গতিকে আপোনালোক সকলোকে কম আপোনালোকে ভিডিঅ'টো শ্বেয়াৰো কৰিব লগতে আপোনালোকৰ যদি মনৰ পচন্দৰ কিবা কাপোৰ চাব বিচাৰে তেতিয়াহ'লে আপোনালোকে আমাক মেছেজ কৰিবলৈ বা আপোনালোকে কমেণ্টত লিখিবলৈ কেতিয়াও নাপাহৰিব কথা কওঁতে কওঁতে কাপোৰযোৰৰ মই দেখাবলৈ পাহৰিয়ে গৈছোঁ আচলতে গাত লৈ কথা কৈ থকা হৈছে আৰু এইটো হ'ব আচলৰ ডিজাইনটো মাজত চাওক এনেকৈ গেৰৰ কৰি দিয়া হৈছে গেৰৰ ডিজাইনৰ কাপোৰকেইযোৰ মই ছাইড কৰি ৰাখি দিছোঁ আপোনালোকক কালাৰকেইটা দেখুৱাই দিম যিহেতু গেৰৰ ডিজাইনবিলাক প্ৰায় একেধৰণেই হয় সেয়েহে সকলো কাপোৰ মই মেলি নেদেখাওঁ আৰু এইখন হ'ব ইয়াৰে মেখেলাখন খুব ধুনীয়া কালাৰ হয় আপোনালোকে পিন্ধিব পাৰিব এই কালাৰটো সকলোৱে ভাল পায় ব্লু কালাৰটো বহুতে ভাল পায় আৰু এইকেইটা হ'ব ইয়াৰে পাৰি লগতে পাব আপোনালোকে ব্লাউজৰ পিছ যদি ভাল লাগিছে আপোনালোকে আমাৰ পৰা মাত্ৰ তিনি হাজাৰ এশ পঞ্চাছ টকা থ্ৰী থাউজেণ্ড ওৱান হাণ্ড্ৰেড ফিফটি ৰুপিচত এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব তাৰপিছতে ব্লু কালাৰতে নেভি ব্লু কালাৰতে আৰু এযোৰ আছে এইযোৰ হ'ব বৰফি ডিজাইনত আছে বুটাখিনি আৰু ইয়াৰ আগৰযোৰ বিচনী ডিজাইনত আছিল চাওক এইটো হ'ব ইয়াৰে আচলৰ ডিজাইন এইটো খুব ধুনীয়া হয় আৰু ইয়াৰে গেৰৰ ডিজাইনটো অকণমান সৰুকৈ কৰা হৈছে কাপোৰযোৰত চাওক এনেকৈ হ'ব আৰু ইয়াৰে এইকেইটা চাইড পাৰি চাইড পাৰি কেইটা ধুনীয়া হয় আৰু এইটো হ'ব ব্লাউজৰ পিছ লগতে পাব আপোনালোকে মেখেলা ল'ব পাৰিব থ্ৰী ওৱান ফাইভ জিৰ' তিনি হাজাৰ এশ পঞ্চাছ টকাত আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আৰু ইয়াৰে গেৰৰ ডিজাইনৰ মই কালাৰখিন কেইটা দেখাই দিছোঁ যিকেইটা কালাৰত আছে উপলব্ধ চেমিননিৰ কাপোৰেই হ'ব আৰু প্ৰাইচটো একে আহিব তিনি হাজাৰ এশ পঞ্চাছ টকাতে পাব আপোনালোকে আৰু এইযোৰ পাব আপোনালোকে পেৰলগ্ৰী কালাৰত পাব বিচনী ডিজাইনত আছে মাজত গেৰু আছে এইখন হ'ব ইয়াৰে মেখেলাখন আৰু এইকেইটা হ'ব ইয়াৰে চাইডপাৰি অৰেঞ্জ আৰু ব্লেকত কৰা হৈছে লগতে থাকিব ব্লাউজৰ পিছ আৰু সকলো কাপোৰৰ লগতে আপোনালোকে ব্লাউজৰ পিছ আৰু চাইড পাৰি পাই যাব ল'ব পাৰিবাইভ জিৰ' তিনি হাজাৰ এশ পঞ্চাছ টকা আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব এইযোৰ এযোৰ আছে অৰেঞ্জ কালাৰ কেমেৰাত কালাৰটো অলপ লাইট আহিছে কিন্তু খুব ধুনীয়া হয় এই কাপোৰযোৰ উজন দেখাব যদি পিন্ধে আপোনালোকে আৰু এই কাপোৰযোৰ চাব ইয়াৰে ৰিবি ডিজাইনত বনোৱা হৈছে কাপোৰযোৰ গেৰ নাই চিম্পুল হয় চাওক এনেকৈ ৰিবি ডিজাইনৰ কাপোৰ সেইটো হ'ব আচলৰ ডিজাইন আৰু ইয়াৰে এইকেইটা হ'ব চাইড পাৰি লগতে থাকিব ব্লাউজৰ পিচ এইখন হ'ব ইয়াৰে মেখেলা ল'ব পাৰিব থ্ৰী ওৱান ফাইভ জিৰ' তিনি হাজাৰ এশ পঞ্চাছ টকাত ল'ব পাৰিব বটল গ্ৰীণত আনিছো বটল গ্ৰীণ কালাৰৰ কাপোৰ কিন্তু যথেষ্ট মানুহে বিচাৰে আৰু দোকানতো ষ্টক ৰাখিবলৈ অসুবিধা অকণমান বটল গ্ৰীণ কাপোৰ বটন গ্ৰীণ হোৱাইট চাওক ইয়াৰ আচলৰ ডিজাইনটো এনেকৈ বিচনী ডিজাইনত কৰা হৈছে আৰু মাজত চাওকচোন খুব ধুনীয়া লাগিছে কাপোৰযোৰ আৰু এইবিলাক সম্পূৰ্ণ মাটিশালৰ কাপোৰ আৰু এইবিলাক কাপোৰ এযোৰ এযোৰ কাপোৰ বৈ উলিয়াওতে যথেষ্ট সময়ৰ প্ৰয়োজন যিহেতু এইবিলাক মাটিশালত বোৱা হয় আৰু বহুত বেছি ষ্টক নহয় এইবিলাক আৰু একেটা ডিজাইনত প্ৰায় কেতিয়াবা এ পিছকৈ আহে কেতিয়াবাহে আপোনালোকে দুই দুই পিচ বা তিনি পিচ এনেকৈ পায় আৰু এইকেইটা হ'ব চাইড পাৰি গতিকে আপোনালোকে পলম নকৰিব আপোনালোকে যেতিয়াই ভিডিঅ'টো চাই আছে তেতিয়াই আপোনালোকে স্ক্ৰীণশ্বট ল'ব আৰু আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰটোৰ লগত আপোনালোকে লগে লগে যোগাযোগ কৰিব আৰু এইখন হ'ব ইয়াৰে মেখেলা খুব ধুনীয়া হয় ল'ব পাৰিব মাত্ৰ থ্ৰী ওৱান ফাইভ জিৰ' তিনি হেজাৰ এশ পঞ্চাছ টকাত আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আজি আপোনালোকক চেমিননিৰ যথেষ্ট কালেকশ্যন দেখাই দিলোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই নিশ্চয় ভাল পালে আৰু যদি ভাল পালে তেতিয়াহ'লে এটা লাইক কৰিবলৈ কেতিয়াও নাপাহৰিব আৰু যিসকলে নতুনকৈ চাই আছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে শ্বেয়াৰ কৰিব সকলোৰে লগত যাতে সকলোৱে ধুনীয়া এযোৰ কাপোৰ কম দামতে আমাৰ পৰা পিন্ধিব পাৰে পুনৰ নতুন এটি ভিডিঅ' লগ পাম বিহু আহিছে ৰঙালী বিহুৰ চেল আৰম্ভ হ'ব খুব বেছি দুই এটা দিনৰ পিছতে ৰঙালী বিহুৰ চেল লৈ আহিম আপোনালোকৰ কাৰণে আৰু আজিলৈ আহিছোঁ আজিলৈ ইমানখিনিয়ে দেখালোঁ পুনৰ লগ পাম তাৰ আশাৰে আজিলৈ আহিছোঁ ধন্যবাদ